চৰাইদেউ জিলাৰ সোণাৰীৰ চেনী গুদামত ৰথ যাত্ৰা সামৰি ঘৰমুৱা যাত্ৰা পথত সোণাৰীৰ চেনী গুদামত AS04AC9980 নম্বৰৰ ট্ৰেক্টৰখন দুৰ্ঘটনাত পতিত হয়। প্ৰায় 50 গৰাকী যাত্ৰী কঢ়িয়াই লৈ আনিছিল ট্ৰেক্টৰখনে। গৰিষ্ঠ সংখ্যক যাত্ৰীয়ে আহত হৈছে দুৰ্ঘটনাটোত, ফলত চৰাইদেউ জিলা অসামৰিক চিকিৎসালয়ত অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছে। ইতিমধ্যে 9 গৰাকী আহত লোকক ডিব্ৰুগড়স্থিত অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত প্ৰেৰণ কৰা হৈছে। চৰাইদেউ জিলা অসামৰিক চিকিৎসালয়ত 25 জনৰো অধিক দুৰ্ঘটনাত পতিত হৈ আহত লোকৰ চিকিৎসা অব্যাহত আছে। জানিব পৰা মতে টাওকাক চাহবাগিচাৰ পৰা সোণাৰী টিয়ক চাহবাগিচাত জগন্নাথ যাত্ৰা সামৰি পুনৰ টাওকাক চাহবাগিচালৈ উভতনি পথত সোণাৰী নগৰৰ চেনী গুদামত সংঘটিত হয় এই ভয়াৱহ দুৰ্ঘটনাটো। আমি টাওকাৰ পৰা আমি প্ৰত্যেক বছৰৰ দৰে এইবছৰো ৰথ যাত্ৰাটো টাওকাৰ পৰা ডাইৰেক্ট টিয়কলৈ যাওঁ। তাৰপৰা এইটো ঘূৰি আহোঁতে হ'ল নেকি? আমি তাৰপৰা প্ৰকাশ চকাত খাই মেলি ঘূৰি আহোঁতে আমাৰ মানে ট্ৰেক্টৰত আমাৰ 3টামান গাড়ী আছে, তো 3টা গাড়ীত অহা যোৱা হৈ আছে, যদি মানে লৈ হেৰি আহিল এতিয়া এইবাৰ যাওঁতে মানে ইয়াত মানে কি কাৰণত হ'ল পাল্টি মাৰিলে ট্ৰেক্টৰ। কিমান মানুহ আছিলে ট্ৰেক্টৰখনত? ডলাখনত আছিলে মানে চবেই ইনজৰ্ড হৈছে, মহিলা আছিলে নে চব ল'ৰা? ল'ৰা আছিলে ন? তাৰপৰা ঘূৰি আহোঁতে মানুহ আনিছিলে, কিমান আছিলে মানুহ ইয়াত, কিমান আছিলে? বহুত আছিলে। মই মানে কি এটা কথা কওঁ যে মানুহ আছে আমি গম পাওঁ, মানুহ বহুত মানে জোখতকৈ বেছি মানুহ আছিলে, বহুত মানুহ আছিলে। কিমান কিমান 60টামান দুখ পালে নি? 60টামান মানে 25টামান দুখ পাইছে। চৰাইদেউৰ পৰা সুৰেণ বুঢ়াগোহাঁই, ৰিপৰ্ট সংবাদ প্ৰহৰী। আরে ভাই